নমস্কাৰ শ্ৰদ্ধাৰ ছাৰ বেদসকল ইতিমধ্যে আপোনালোকে জানে প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে যিসকল ছাত্ৰ ছাত্ৰীয়ে পোনপ্ৰথমবাৰৰ বাবে প্ৰাথমিক বিদ্যালয়ত এডমিশ্যন কৰিছে ক্লাছ ওৱানত প্ৰথম শ্ৰেণীত সেই ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে তিনিমহীয়া এটি বিশেষ কাৰ্যসূচী ইতিমধ্যে ৰূপায়ণ কৰিবৰ কাৰণে নিৰ্দেশনা আহিছে সেই কাৰ্যসূচীটোৰ নাম হৈছে বিদ্যা প্ৰৱেশ ইতিমধ্যে আমি বিদ্যা প্ৰৱেশৰ লগত জড়িত ভালেকেইটো ভিডিঅ' প্ৰস্তুত কৰিছোঁ আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে বিদ্যা প্ৰৱেশৰ দ্বিতীয় সপ্তাহত ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে কি কি কাৰ্যসূচী কৰিব লাগিব সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম ইতিমধ্যে বিদ্যা প্ৰৱেশ কি বিদ্যা প্ৰৱেশত এ যে হ'ল কি কি কৰিব লাগিব আৰু বিদ্যা প্ৰৱেশৰ প্ৰথম সপ্তাহৰ কাৰ্যসূচী কি আছিল সেই কথাটো আমি কৈছোঁ আজি যিহেতু মঙলবাৰ সোমবাৰে ভিডিঅ'টো প্ৰস্তুত কৰিব লাগিছিল কিন্তু দুৰ্ভাগ্যবশতঃ সোমবাৰে ভিডিঅ'টো প্ৰস্তুত কৰিব পৰা ন পৰা নাই আজি যিহেতু মঙলবাৰ এঘাৰ তাৰিখ গতিকে এই মঙ্গল বুধ বৃহস্পতি শুক্ৰ শনি এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ এইকেইটা দিনত বিদ্যাপ্ৰৱেশৰ লগত সম্পৰ্ক ৰাখি প্ৰাথমিক বিদ্যালয়ত নতুনকৈ ক প্ৰথম শ্ৰেণীত এডমিশ্যন হোৱা ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে কি কি কাৰ্যসূচী কৰিব লাগিব সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম ইতিমধ্যে আগৰ প্ৰথম সপ্তাহৰ যি কাৰ্যসূচী আছিল কাৰ্যসূচীখিনি আপোনালোকে যদি ইতিমধ্যে চোৱা নাই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত বা ওপৰৰ লিংকত বা প্লে'লিষ্টত গৈ আপোনালোকে চাবৰ কাৰণে চেষ্টা কৰিব সেই কাৰ্যসূচীখিনিৰ লগত দ্বিতীয় সপ্তাহৰ কাৰ্যসূচীখিনিৰ লগ জড়িত হৈ আছে আৰু দ্বিতীয় সপ্তাহৰ কাৰ্যসূচীখিনিৰ লগত তৃতীয় সপ্তাহৰ কাৰ্যসূচী জড়িত হৈ আছে তেনেহ'লে আহকচোন দ্বিতীয় সপ্তাহত সোমবাৰৰ পৰা শনিবাৰলৈকে দহ তাৰিখৰ পৰা পোন্ধৰ তাৰিখলৈকে দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ এই ছদিনত কি কি কাৰ্যসূচী কৰিব লাগিব এইটো যে ডিটেইলছ জানিবৰ কাৰণে চেষ্টা কৰোঁ এয়া হৈছে বিদ্যা প্ৰৱেশ প্ৰথম শ্ৰেণীৰ বাবে সোমবাৰ দ্বিতীয় সপ্তাহৰ কাৰ্যসূচী দ্বিতীয় সপ্তাহত সোমবাৰে কি কি কাৰ্যসূচী কৰিব লাগিব সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম আজি যিহেতু ম মঙ্গলবাৰ আপোনালোকে যদি সোমবাৰে এই কাৰ্যসূচীখিনি কৰিছে ভাল কথা আৰু যদি কিবা কাৰণত সোমবাৰে কাৰ্যসূচীখিনি দুৰ্ভাগ্যভগত আপোনালোকে কৰিব নোৱাৰিলে তেতিয়াহ'লে আপোনালোকে এই কাৰ্যসূচীখিনি কৰিব কৰি তাৰপিছতহে মঙ্গলবাৰৰ কাৰ্যসূচীখিনি কৰিব এতিয়া সোমবাৰৰ আমি ইতিমধ্যে আপোনালোকক কৈছোঁ প্ৰথমতে বিদ্যালয়ত আহি চাফ চিকুণ আৰু পাৰ্থ হোৱাৰ পিছত প্ৰত্যেকটো এক্টিভিটিকে ত্ৰিছ মিনিট বা ত্ৰিছ মিনিটৰ পৰা পঁয়ত্ৰিছ মিনিটলৈকে ভাগ কৰা হৈছে গতিকে দ্বিতীয় সপ্তাহ সোমবাৰৰ দ্বিতীয় সপ্তাহৰ প্ৰথম কাৰ্যসূচী হ'ব বা প্ৰথম তিনিটৰ ত্ৰিছ মিনিটৰ কাৰ্যসূচী হ'ব মুক্ত কথোপকথন মুক্ত কথোপকথন বুলি ক'লে এই ক্ষেত্ৰত আমি ছাত্ৰ ছাত্ৰীসকলে পৰিৱেশৰ লগত খোৱা খাপ খুৱাব পাৰে আমাৰ বিদ্যালয়ৰ যিটো পৰিৱেশ পৰিৱেশৰ লগত খাপ খুৱাবৰ বাবে তেওঁলোকক মুক্তভাৱে কিছু কথোপকথন কৰিবৰ কাৰণে বা অভিবাদন জনাবৰ কাৰণে তেওঁলোকক চেষ্টা কৰা হ'ব আৰু তাৰ দ্বাৰা তেওঁলোকে বিদ্যালয়ৰ যিটো পৰিৱেশ পৰিৱেশৰ লগত তেওঁলোক চা চিনাকি হ'ব তাৰপিছত মুক্ত খেল মুক্ত খেল বুলি কোৱাৰ লগে লগে শিক্ষকসকলে কেতিয়াবা ধৰি দিব পাৰে বা শিক্ষক শিক্ষকসকলে এই বিদ্যালয়ত থকা যিসকল যিবিলাক সা সৰঞ্জাম সেইবিলাক দেখুৱায়ো তেওঁলোকে কেনেকুৱা ধৰণে কি খেল খেলে সেইটো চাব আৰু তেওঁলোক মুক্তভাৱে নিজৰ কোনো ভয় নোহোৱাকৈ ৰঙৰ জৰিয়তে ফুটহলাৰ জৰিয়তে খেলা সামগ্ৰীৰ জৰিয়তে খেলিবৰ কাৰণে অনুপ্ৰাণিত কৰিব তাৰপিছত হৈছে ৰঙা ৰঙ ৰঙা ৰঙৰ লগত চিনাকি দ্বিতীয় সপ্তাহৰ এই সোমবাৰৰ কাৰ্যসূচী হিচাপে ছাত্ৰ ছাত্ৰীসকলক ৰঙা ৰঙটো আমাৰ যি প্ৰাথমিক ৰং তিনিটা আছে তাৰে ৰঙা ৰংটোৰ লগত চিনাকি হ'বৰ কাৰণে চিনাকি কৰাই দিব আৰু পৰিৱেশৰ লগত থকা তেওঁলোকৰ পৰিৱেশত থকা তেওঁলোকৰ ক্লাছৰুমটোত থকা ৰঙা ৰংবিলাক বাছি উলিয়াবৰ কাৰণে তেওঁলোকক কি কৰিব এই অনুপ্ৰাণিত কৰিব বা এই কৰিবৰ কাৰণে দিব তাৰপিছত ত্ৰিছ মিনিট বা পঁয়ত্ৰিছ মিনিটত চাপৰি মৰা আৰু টিলিকি মৰা কাৰ্যকলাপ চাপৰি মৰাৰ টিলিকি মৰা কাৰ্যকলাপটো এনেকুৱা ধৰণৰ তেওঁলোকক দুবাৰ চাপৰি মাৰিব দিব এনেকুৱা ধৰণে আৰু দুবাৰ টিলিকি মাৰিব দিব দুবাৰ চাপৰি দুবাৰ টিলি দুবাৰ চাপৰি দুবাৰ টিলিকি এইটো তেওঁলোকে এটা আৰামদায়ক খেল আৰু আগৰ যিখিনি কাৰ্যসূচীখিনি কৈ আছিল তাৰ পৰা তেওঁলোকৰ যিখিনি এটা এই জড়িত ভাৱ আহিছিল এইটো এই খেলটোৰ জৰিয়তে তেওঁলোকৰ জড়িত ভাৱটো ভামিব আৰু আঙুলিৰ এটা এক্সাৰচাইজ হ'ব ব্যায়াম হ'ব তাৰপিছত তেওঁলোকক এই পিছৰ ত্ৰিছ মিনিটত তেওঁলোকক কি গৱ কৰিবৰ কাৰণে দিয়া হ'ব তেওঁলোকক সাধু ক'বৰ কাৰণে দিয়া হ'ব অৰ্থাৎ এই সাধু কেনেকৈ ক'বৰ কাৰণে দিয়া হ'ব শিশুসকলক সাধুটো এই শিশুসকলক পুতলা ব্যৱহাৰ কৰি দুটি সাধু এটি সংলাপেৰে ক'ব আৰু শিশুসকলক সাধুটো শুনি নিজে ভাবিব প্ৰথমতে এই শিক্ষকসকলে এটা সাধু পুতলা ব্যৱহাৰ কৰি তেওঁলোকক এটি সাধুৰ কথা ক'ব আৰু এই সাধুটো শুনাৰ পিছত তেওঁলোকে শিক্ষক শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলক পুনৰ সেই সাধুটো ক'বৰ কাৰণে ক'ব তেনেকুৱা ধৰণে কি কৰিব সাধু কোৱাৰ এক্টিভিটিটো দিব তাৰপিছত কাৰ্যপত্ৰত থকা বেটুপাত চাই কি দেখিছে ক'বলৈ দিব আমাক যিবিলাক কাৰ্যপত্ৰ আছে তাৰ যিকোনো এখন কাৰ্যপত্ৰ দেখুৱাব দেখুৱাই কাৰ্যপত্ৰত যিবিলাক ছবি আছে ছবিবিলাক চাই তাতে কি এই কি দেখিছে ছবিখনত কি দেখিছে সেইটো ক'বৰ কাৰণে দিব অৰ্থাৎ তেওঁলোকৰ এই শ্ৰৱণী তেওঁলোকৰ অৰেল লেংগুৱেজ ডেভলপ ইয়াৰ জৰিয়তে হ'ব তাৰপিছত চা কাৰ্যপত্ৰ চাৰি কট থকা ফুটাবোৰ লগাবলৈ দিব চাই কাৰ্যপত্ৰ যিখন চাৰি চাৰিৰ ভালেকেইখনো আছে ক খ গ আছে কট থকা যিবিলাক ফুটা কাৰ্যপত্ৰ চাৰিখনত কিছুমান ফুটা আছে ফুটফুট আছে সেই ফুটফুটবিলাক কি কৰিবলৈ দিব লগ কৰিবলৈ দিব অৰ্থাৎ তাৰ জৰিয়তে তেওঁলোকৰ কাট এই আঙুলিৰ এটা আখৰ লিখাৰ যিটো এক্সাৰচাইজ এক্সাৰচাইজটো হ'ব আৰু তেওঁলোকে বৰ সুন্দৰকৈ এই কথাখিনি শিকি ল'ব পাৰিব বা তেওঁলোকৰ এই আখৰবিলাকৰ জৰিয়তে এই ফুটফুটবিলাকৰ জৰিয়তে পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে আখৰৰ লগত চিনাকি হ'ব তাৰপিছত হৈছে তিনি কোণীয়া চাৰি কোণীয়া কোণীয়া আৰু ঘূৰণীয়া আকৃতিৰ ওপৰেৰে খোজকাঢ়িবলৈ দিয়া অৰ্থাৎ কি কৰিব এডাল এই কি কৰিব সমান ঠাইত বা মজিয়াতে হওক বাৰাণ্ডাতে হওক সমান ঠাইত কি কৰিব তিনিকোণীয়া ঘৰ এটা কৰি দিব চাৰিকোণীয়া ঘৰ এটা কৰি দিব আৰু ঘূৰণীয়া ঘৰ এটা কৰিবলৈ দিব ডাঙৰ ডাঙৰ এটাৰ ওপৰেৰে ছাত্ৰ ছাত্ৰীসকলক খোজকাঢ়িবলৈ দিব এইবিলাকৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে আনন্দ পাব আৰু পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে ত্ৰিভোজ চতুৰ্ভোজ আৰু বিত্ত ইয়াৰ ধাৰণাটো পাবৰ কাৰণে সক্ষম হ'ব তাৰপিছত কি কৰিব লাগিব দিনটোৰ পুনৰ আলোচনা একেবাৰে শেষৰ ত্ৰিছ মিনিটত দিনটোত কি কি আলোচনা কৰা হ'ল সেইখিনি পুনৰ আলোচনা কৰিব আৰু সেই দিনটোৰ শেষত সামৰণি ৰাষ্ট্ৰ এই জাতীয় সংগীতেৰে বিদ্যালয় সামৰণি পৰিব আৰু ছাত্ৰ ছাত্ৰীসকল ঘৰলৈকে যাব এইটো হৈছে সোমবাৰৰ কাৰ্যসূচী তাৰপিছত মঙলবাৰ দ্বিতীয় সপ্তাহৰ মঙ্গলবাৰে কি কি কৰিব লাগিব সেইখিনি কথা ক'বৰ কাৰণে চেষ্টা কৰিম এতিয়া আজি যিহেতু মঙলবাৰ আজিৰ দিনটোত আপোনালোকে সেই কথাখিনি ইয়াত উল্লেখ থকা কথাখিনি ইতিমধ্যে আপোনালোকে কৰিব লাগিব মুক্ত কথোপকথন ইয়াৰ আগৰ সোমবাৰৰ দৰে মঙ্গলবাৰতো থাকি থাকিব মুক্ত কথোপকথন থাকিব ইয়াত ছাত্ৰ ছাত্ৰীৰ নাম তেওঁলোকৰ ঘৰৰ নাম বা ছাত্ৰ ছাত্ৰীকে বেলেগ কিবা এটা ক'ব কাৰণে দিব তো মুক্তভাৱে কথা ক'বৰ কাৰণে দিয়া হয় ইয়াত কোনো ধৰা বন্ধা নিয়ম নাথাকিব আপুনি যদি পাঠ্যপুথিৰ প্ৰশ্ন এটা সোধে যে এই বগলীটোৱে কি কৰি আছে তে এটা নিৰ্দিষ্ট এটা কথা বগলীটোৱে কি কৰি আছে সেই কথাটোৱে ক'ব ক'ব লাগিব বা ক'ব কোৱাৰ যুক্তিযুক্ততা আহি পৰিব সেই মুক্ত কথোপথনিক কোৱাৰ লগে লগে তোমালোকৰ ঘৰত কোন কোন আছে সকলোৰে বেলেগ বেলেগ আছে তুমি ঘৰত এই কেইটা বজাত শুই উঠা বুলি কোৱাৰ লগে লগে সকলোৰে মুক্তভাৱে নিজৰ নিজৰ টাইমবিলাক সময়বিলাক ক'ব পাৰিব তাৰপিছত হ'ল মুক্ত খেল মুক্ত খেল বুলি কোৱাৰ লগে লগে নিজৰ ইচ্ছামতে যি খেল খেলে এই ক্লাছৰুমৰ বাহিৰতো হ'ব পাৰে ভিতৰতো হ'ব পাৰে খেলিব পাৰিব তাৰপিছত নীলা ৰঙৰ লগত চিনাকি সোমবাৰে যিহেতু ৰঙা লগৰ লগত চিনাকি হৈছিল মঙলবাৰে কি কৰিব লাগিব নীলা ৰঙৰ লগত চিনাকি কৰাই ক্লাছৰুমটোত কি কি নীলা ৰং আছে বা বাহিৰত কি কি নীলা নীলা ৰং আছে চাৰিওফালে কি কি নীলা ৰঙৰ আছে বা নীলা ৰঙৰ সামগ্ৰীবিলাক দেখুৱাই দিবৰ কাৰণে ক'ব তাৰপিছত যিটো এক্টিভিটি কৰিবৰ কাৰণে দিয়া হৈছে ত্ৰিছ মিনিটত দুবাৰ হাত চাপৰি আৰু দুবাৰ হাতৰ তলুৱাৰে বেঞ্চত চাপৰি এইটো এটা এক্টিভিটি দুবাৰ কি কৰিব লাগিব এনেকৈ হাত চাপৰি দিব আকৌ দুবাৰ বেঞ্চত হাত চাপৰি দিব দুবাৰ এই দুখন নিজৰ দুখন হাত দুখনেৰে দুবাৰ হাত চাপৰি দিব আকৌ নিজৰ হাতৰ তলুৱাৰে এই বেঞ্চখনত হাত চাপৰি দিব দুবাৰ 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 এইটো এটা এক্টিভিটি ইয়াৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ জড়িত ভাঙিব তাৰপিছত এই পিছৰ ত্ৰিছ মিনিটত কি কৰিবলৈ দিয়ক সমনীয়াৰ বিষয়ে এটা বাক্য ইতিমধ্যে তেওঁলোকৰ এসপ্তাহ এদিন পাৰ হৈ গৈছে বিদ্যালয়ত তেওঁলোকে নিজৰ সমনীয়াৰ বিষয়ে কিছু কিছু কথা জানিবৰ কাৰণে সক্ষম হৈছে কি কৰিব সমনীয়াৰ বিষয়ে এটি বাক্য ক'বৰ কাৰণে দিব দে নিজৰ ওচৰৰ যিসকল সমনীয়া থাকিব লগৰ থাকিব বোলে এই নিজৰ লগজনৰ বিৰুদ্ধে বিষয়ে যাৰ লগত একেলগে বেঞ্চত সেই কেইদিন বহিছে যে কি ৰাম সদায় মোৰ লগত বেঞ্চত একেলগে বহে এনেকুৱা ধৰণৰ ইমান দীঘল ক'ব নোৱাৰিব সৰু সৰু ক'ব নিজৰ নামটো ক'বলৈ দিব তাৰপিছতহে প্ৰথম সপ্তাহত নিজৰ নামৰ কথা আহিয়ে নপৰিব দ্বিতীয় সপ্তাহতহে নিজৰ নামটোৰ কথা আহিব শিক্ষকসকলে শিকাই দিব আৰু তেওঁলোকে নিজৰ নামটো ক'বৰ কাৰণে চেষ্টা কৰিব তাৰপিছত কাৰ্যপত্ৰ চাৰিশ সোমবাৰে আপোনালোকে চাৰিশ পাইছিল মঙ্গলবাৰে চাৰি সত থকা যিবিলাক ফুটা আছে ফুটাবিলাক লগ কৰিবৰ কাৰণে দিব কাঠ পেঞ্চিলেৰে সেই সূতাবিলাক লগ কৰিবৰ কাৰণে দিব তাৰপিছত ডাঙৰ বৃত্ত আৰু সৰু বৃত্তৰ খেল ডাঙৰ বৃত্ত আৰু সৰু বৃত্তৰ খেলটো কি আপোনালোকক মই এতিয়া ক'বৰ কাৰণে চেষ্টা কৰিম ডাঙৰ বৃত্ত আৰু সৰু বৃত্তৰ খেলটো হৈছে এটা ডাঙৰ বৃত্ত তৈয়াৰ কৰি এঠাইত আনটোৰ হাত দিব আৰু তাৰপিছত শিক্ষয়িত্ৰীয়ে সৰু বৃত্ত বুলি ক'লে শিশুসকলে আগলৈ গৈ সৰু বৃত্ত হ'ব আৰু ডাঙৰ বৃত্ত বুলি ক'লে পিছুৱাই আহি ডাঙৰ বৃত্ত হ'ব এতিয়া শিশুসকলক এটা বৃত্ত বৃত্ত আকাৰে তেওঁলোকক লগ কৰি দিয়া হ'ব লগ কৰি দি ডাঙৰ বৃত্ত বুলি কোৱাৰ লগে লগে শিশুসকল পিছুৱাই আহিব আৰু তেওঁলোকে ডাঙৰ হৈ যাব সৰু বৃত্ত বুলি কোৱাৰ লগে লগে আকৌ শিশুসকল আগবাঢ়ি যাব সৰু বৃত্ত হ'ব এইটো এনেকুৱা ধৰণৰ এটা খেল অৰ্থাৎ দহজন ছাত্ৰ ছাত্ৰী লগ কৰি লোৱা হ'ল তেওঁলোক এটা বৃত্ত কৰা হ'ল তেওঁলোকক গাত গা লগাই থিয় কৰাই দিয়া হ'ল তাৰপিছত ডাঙৰ বৃত্ত বুলি কোৱাৰ লগে লগে তেওঁলোকে সকলোৱে পি পিছুৱাই আহিব হাতে হাত ধৰি সকলোৱে পিছুৱাই আহিব গতিকে বৃত্তটো ডাঙৰ হৈ গ'ল আকৌ সৰু বৃত্ত সৰু বৃত্ত বুলি কোৱাৰ লগে লগে সকলোৱে হাতবিলাক এৰি দি গাত গাত লগাই থিয় হ'ব তেনেকুৱা ধৰণৰ সৰু বৃত্ত হ'ব ইয়াৰ জৰিয়তে পৰৱৰ্তী পৰ্যায়ত তেওঁলোকৰ ডাঙৰ আৰু সৰুৰ ধাৰণাটো পাবৰ কাৰণে সক্ষম হ'ব আৰু একেবাৰে শেষত দিনটোৰ পুনৰ আলোচনা দিনটোত কি কি আলোচনা কৰা হ'ল সেইখিনি তেওঁলোকে আলোচনা কৰে মানে শিক্ষক শিক্ষয়িত্ৰীসকলে আলোচনা কৰিব তাৰপিছত আহিল বুধবাৰ বুধবাৰ দ্বিতীয় সপ্তাহ দ্বিতীয় সপ্তাহৰ বুধবাৰে ছাত্ৰ ছাত্ৰীসকলক কি পঢ়াব লাগিব বা তেওঁলোকে কি কি এক্টিভিটি কৰাব লাগিব সেই কথাখিনি এতিয়া ক'বৰ কাৰণে চেষ্টা কৰিম এতিয়া বুধবাৰ বুধবাৰৰ প্ৰথম আহিব এই দুবাৰ চাপৰি মাৰি আৰু দুবাৰ টিলিকি মাৰি নিজৰ নাম কোৱা কাৰ্যকলাপ ইয়াৰ আগতে আপোনালোকে সোমবাৰে পাইছিল যে কি দুবাৰ চাপৰি মৰা আৰু দুবাৰ টিলিকি মৰা কাৰ্য ইয়াৰে প্ৰথম পাৰ্থ হ'বাৰ পিছতে সেই এক্টিভিটিটো দিব আৰু প্ৰথমতে দুবাৰ চাপৰি মাৰিব চাপৰি মাৰি নিজৰ নামটো ক'ব আকৌ দুবাৰ টিলিকি মাৰিব টিলিকি মাৰি দুবাৰ নাম নিজৰ নামটো ক'ব এনেকৈ দুবাৰ চাপৰি মাৰি দিলে মোৰ নাম নলিনীকান্ত ডেকা মোৰ নাম নলিনীকান্ত ডেকা মোৰ নাম নলিনীকান্ত ডেকা মোৰ নাম নলিনীকান্ত ডেকা এনেকুৱা ধৰণৰ চাপৰিৰ পিছত নাম টিলিকীৰ পিছত নাম এনেকুৱা ধৰণৰ এক্টিভিটিটো কৰিব তাৰপিছত মুক্ত খেল নিজৰ হিচাপতে প্ৰথম তাৰপিছত ত্ৰিছ মিনিট যিকোনো খেল খেলিব বিচাৰে খেল খেলিবৰ কাৰণে দিব তাৰপিছত হালধীয়া ৰঙৰ লগত চিনাকি আমি জানো আমাৰ প্ৰাথমিক ৰং তিনিটা ৰঙা নীলা হালধীয়া প্ৰথম দিনা ৰঙা ৰঙৰ লগত চিনাকি হ'ল সোমবাৰ তাৰপিছৰ দিনা মঙ্গলবাৰ নীলা ৰঙৰ লগত চিনাকি হ'ল আজি হৈছে বুধবাৰ বুধবাৰে তেওঁলোকক কি কৰা হ'ব হালধীয়া ৰঙৰ লগত চিনাকি কৰি শ্ৰেণীকোঠাত থকা হালধীয়া ৰংবোৰ বাচিবৰ কাৰণে দিব শ্ৰেণীকোঠাৰ বাহিৰত থকা হালধীয়া ৰঙবোৰ বাচিবৰ কাৰণে দিব তাৰপিছত কি কৰিব দুজন ছাত্ৰক মুখামুখিকৈ থিয় কৰাই চাপৰি মৰা কাৰ্য এইটো অত্যন্ত ভাল আৰু গুৰুত্বপূৰ্ণ এটি এক্টিভিটি কি কৰিবলৈ দিব দুজন ছাত্ৰক মুখামুখিকৈ থিয় কৰাই দিব তাৰপিছত এ এজন ছাত্ৰৰ হাতৰ তলুৱাৰে আন এজন ছাত্ৰৰ হাতৰ তলুৱাত চাপৰি মাৰিবলৈ দিব আৰু এই চাপৰি ক্ৰিয় ক্লাবটো এই আগবঢ়াই নিব অৰ্থাৎ মুখামুখিকৈ দুজন ছাত্ৰ থিয় হৈছে থিয় হৈ দুজনে দুখন হাত লগ লাগি যেনেকৈ ক্ৰিকেট খেলবিলাক খেলত যেতিয়া আমাৰ এটি আউট হয় আউট কোনোবা প্লেয়াৰ আউট হ'ল আউট হ'লে কি হয় দৌৰি আহি ইজনে আনজনক হাতেৰে চাপৰি দুখন হাতেৰে দুখন হাতেৰে চাপৰি লগাই চাপৰি মাৰি দিয়ে তেনেকুৱা ধৰণে দুখন হাত দুখন লগ দুখন দুজনে দুখন হাত লগ লগাই চাপৰি মাৰিব আৰু এক্টিভিটি কৰিব আচলতে চাপৰি মাৰিলে নিজৰ হাত দুখন লগ কৰি চাপৰি মৰা হয় এই চাপৰিটোত ইজনে আনজনৰ হাত লগ লগাই চাপৰি মাৰিব এইটো এটা হৈছে এক্টিভিটি তাৰপিছত বৃত্তকাৰে থিয় হৈ এজনে আনজনৰ বিষয়ে এটা বাক্য ক'ব ছাত্ৰ ছাত্ৰীসকলক বৃত্তৰৰ বৃত্তকাৰে থিয় কৰাবলৈ থিয় কৰাই দিব থিয় কৰাই দি ইজন ছাত্ৰই আন এজন ছাত্ৰৰ বিষয়ে এটা বাক্য ক'ব ইজন ছাত্ৰই আন এজন ছাত্ৰৰ বিষয়ে এটা বাক্য ক'ব তাৰপিছত কাৰ্যপত্ৰ তেইছত থকা পদ্য়টো স্পষ্টকৈ পঢ়া কাৰ্যপত্ৰ টুৱেণ্টি থ্ৰী বা তেইছত এটা পদ্য আছে এই পত্ৰটো ছাত্ৰ ছাত্ৰীসকলক পঢ়াৰ কাৰণে এই পঢ়িব দিব শিক্ষকে পঢ়াই দিব ছাত্ৰ ছাত্ৰীসকলে পঢ়িব পাৰিব তাৰপিছত কাৰ্যপত্ৰ চাৰি গড থকা ফুটাবোৰ লগ কৰিব দিব সোম সোমবাৰে কাৰ্যপত্ৰ চাৰি ক পালে মঙ্গলবাৰে চাৰি খ পালে আৰু এই বুধবাৰে চাৰি গ কাৰ্যপত্ৰ চাৰি গড থকা যিবিলাক ফুটা সেইবিলাক লগ কৰিবলৈ দিব তাৰপিছত তেনেকুৱা ধৰণে এই পাছ তাৰপিছত এক্টিভিটিটো হ'ব মজিয়াত একা বেকাকৈ ৰছী পাৰি দি তাৰ ওপৰেৰে খোজ কঢ়া তাৰপিছত ত্ৰিছ মিনিটত মজিয়াত একেবাৰে একাপেকাকৈ অৰ্থাৎ ভাজ ভাজ কৰি ভাঁজ লগাকৈ ৰছী এডাল পাৰি দিয়া হ'ব তাৰ ওপৰেৰে ছাত্ৰ ছাত্ৰীসকলক খোজকাঢ়িবৰ কাৰণে দিয়া হ'ব আৰু তাৰ একেবাৰে শেষত দিনটোৰ পুনৰ আলোচনা দিনটোত কি কি হ'ল সেই কথাখিনি পুনৰ আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰা হ'ব আমি সোম মংগল বুধ পালোঁ এতিয়া আহিল বৃহস্পতিবাৰ বিদ্যাপ্ৰৱেশৰ প্ৰথম শ্ৰেণীৰ বাবে বৃহস্পতিবাৰ দ্বিতীয় সপ্তাহ কি কি কৰিব লাগিব বৃহস্পতিবাৰে ছাত্ৰ ছাত্ৰীসকলে কি কি কৰিব লাগিব সেই কথাখিনি ইয়াতে কোৱা হৈছে বৃহস্পতিবাৰে পাৰ্থসভা হোৱাৰ পিছত প্ৰথম চাপৰি প্ৰথম এক মানে ত্ৰিছ মিনিটত দুবাৰ চাপৰি মাৰি আৰু দুবাৰ তিলিকি মাৰি নিজৰ নাম কোৱা কাৰ্যকলাপ ইতিমধ্যে যেনেকৈ বুধবাৰৰ কাৰ্যসূচীটো তেনেকুৱা ধৰণৰ আছিল ঠিক সেইদৰে বৃহস্পতিবাৰৰ কাৰ্যসূচীটো দুবাৰ চাপৰি মাৰি দুবাৰ তিলিকি মাৰি নিজৰ নাম কোৱা উদাহৰণস্বৰূপে এনেকুৱা ধৰণে মই দেখুৱাই দিবৰ কাৰণে প্ৰেক্টিকেলি শব্দটো আপোনালোকে শুনিবৰ কাৰণে চেষ্টা কৰক মোৰ নাম নলিনীকান্ত ডেকা মোৰ নাম নলিনীকান্ত ডেকা তেনেকুৱা ধৰণৰ ছাত্ৰ ছাত্ৰীসকলে নিজৰ নামটো ক'ব তাৰপিছত মুক্ত খেল মুক্ত খেল বুলি কোৱাৰ লগে লগে ছাত্ৰ ছাত্ৰীসকলে মুক্তভাৱে যিকোনো খেল খেলিবৰ কাৰণে চেষ্টা কৰিব তাৰপিছত ৰঙা নীলা আৰু হালধীয়াৰ বস্তুটিকৈ চিনাক্ত কৰিবলৈ দিব কাৰণ ইয়াৰ আগৰ তিনিদিনত সোমবাৰে ৰঙা ৰঙা এই মঙলবাৰে নীলা আৰু বুধবাৰে হালধীয়া ৰঙৰ লগত চিনাকি কৰা হৈছিল এতিয়া বৃহস্পতিবাৰে ৰঙা নীলা হালধীয়া সকলোবিলাক সামগ্ৰী একেলগে থৈ ছাত্ৰ ছাত্ৰীসকলক সেইবোৰ বাচিবৰ কাৰণে দিব ৰঙা কোনটো বাছি উলিওৱা নীলা কোনটো বাছি উলিওৱা হালধীয়া কোনটো বাছি উলিওৱা এনেকুৱা ধৰণৰ ক'বৰ কাৰণে দিব নিজৰ ইচ্ছামতে বায়ুৰ ছবি আঁকিবলৈ দিব বায়ুৰ ছবি আঁকো মানে হৈছে থিয় হৈছে থিয় হৈ আগত একো কাগজ চাগজ নাই সন্মুখত সম্পূৰ্ণ বায়ু আছে তাত ধৰা হ'ল যিকোনো ইচ্ছামতে আমৰ চকী আপেলৰ চকী ছবি গিলাচৰ ছবি নিজে যি যি ইচ্ছবি আঁকিব ইচ্ছা কৰে বায়ুত আঁকিবৰ কাৰণে দিব তাৰপিছত প্ৰশ্ন আৰু উত্তৰৰ খেল কাৰ্যকলাপ তেইছত থকা পদ্ধটো প্ৰশ্ন আৰু উত্তৰৰ খেল মানে হৈছে এইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ এক্টিভিটি এই কি কৰিবলৈ কাৰণে দিব ছাত্ৰ ছাত্ৰীসকলক থিয় কৰাব থিয় কৰাই সন্মুখত শিক্ষক নাইবা সহপাঠীয়ে কিছুমান প্ৰশ্ন কৰিব তাৰ শিক্ষকসকলক সম্পূৰ্ণ বাক্যৰ উত্তৰ দিব ধৰা হ'ল এই দুজন ছাত্ৰ আছে দুজন ছাত্ৰ মুখামুখিকৈ থিয় কৰা হ'ল থিয় কৰাই এজনে আৰ্য সুধিব সুধিব তোমাৰ নাম কি ইজনে উত্তৰ দিব মোৰ নাম নলিনীকান্তৰেখা বা নিজৰ নিজৰ নামটো তুমি কোন বিদ্যালয় কোনখন বিদ্যালয় পঢ়া বিদ্যালয়খনৰ নাম পঢ়িব তুমি আজি আহোঁতে ভাত খাই আহিছা তাৰপিছত ছাত্ৰ ছাত্ৰীয়ে প্ৰশ্ন কৰিব ছাত্ৰ ছাত্ৰীয়ে উত্তৰ দিব তাৰপিছত কাৰ্যপত্ৰ তেইছত থকা পদ্যটো স্পষ্ট কৰিব পঢ়া কাৰ্যপত্ৰ তেইছত এটা পদ্য আছে সেইটো স্পষ্টকৈ পঢ়িব কাৰিব লাগিব তাৰপিছত কাৰ্যপত্ৰ কাৰ্যপত্ৰ পাঁচ একত থকা এই পাছ একত মানে কিছুমান কাৰ্যবত পাছ একত কিছুমান এক্টিভিটি আছে কিছুমান কি আছে কাৰ্যবত পাছ এই পাছ একত কিছুমান চিহ্ন আছে সেইবোৰ কাৰণ চিন দিয়ে সংযোগ কৰিব অৰ্থাৎ এই ফুডবোৰ কাৰ চিন মানে কিছুমান ফুড ফুড আছে সেইবোৰ কি কৰিব সংযোগ কৰিবৰ কাৰণে চেষ্টা কৰিব তাৰপিছত ৰছীৰ ওপৰেৰে জাঁপ মৰা খেল অৰ্থাৎ ৰছী এডাল পাৰি দিব পাৰি ৰছীডালত নলগাকৈ ৰছীৰ ওপৰেৰে জাপ মাৰিবৰ কাৰণে দিব এনেকুৱা ধৰণৰ এটা খেল তাৰপিছত দিনটোৰ পুনৰ আলোচনা আৰু একেবাৰে শেষত দিনটোত কি কি আলোচনা হ'ল সেইখিনি শিক্ষক শিক্ষয়িত্ৰীসকলে পুনৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত আলোচনা কৰিব তাৰপিছত আহিল শুক্ৰবাৰ দ্বিতীয় সপ্তাহ সোমবাৰ পালোঁ মঙ্গলবাৰ পালোঁ বুধবাৰ পালোঁ বৃহস্পতিবাৰ পালোঁ এইবাৰ পাম আমি শুক্ৰবাৰ দ্বিতীয় সপ্তাহৰ শুক্ৰবাৰে কি কি কৰিব লাগিব চাওক দ্বিতীয় সপ্তাহৰ শুক্ৰবাৰে কেলেণ্ডাৰ ক্ৰিয়া কলাপ শ্ৰেণীকোঠাৰ নীতি নিয়ম অৰ্থাৎ কেলেণ্ডাৰ মানে হৈছে এনেকুৱা এটা ব্যৱস্থা য'ত কিছুমান নিৰ্দেশনা থাকে সোমবাৰ বোলে সোমবাৰে অমুক তাৰিখ এই শনিবাৰ শনিবাৰে বোলে আজি বোলে অমাৱস্য এইবিলাক নিজ লিপিবদ্ধ থাকে ঠিক সেইদৰে বিদ্যালয়ৰ ক্ষেত্ৰতো এটি কি আছে আমাৰ এখন কেলেণ্ডাৰ আছে উদাহৰণস্বৰূপে বিদ্যালয় নিৰ্দিষ্ট টাইমত বিদ্যালয়লৈকে অহা টাইমত যোৱা অমুক অমুক এক্টিভিটিবিলাক কৰা সেইবিলাক কি কৰিব ছাত্ৰ ছাত্ৰীসকলক কেলেণ্ডাৰৰ ক্ৰিয়াকলাপ শ্ৰেণীকোঠাৰ নীতি নিয়ম অঁ শ্ৰেণীকোঠাৰ যিখিনি নীতি নিয়ম সেইখিনি কেলেণ্ডাৰৰ ক্ৰিয়াকলাপৰ জৰিয়তে বুজাবৰ কাৰণে চেষ্টা কৰিব তাৰপিছত আহিল মুক্ত খেল মুক্ত খেল বুলি কোৱাৰ লগে লগে এই সকলোখিনি তেওঁলোকে নিজৰ ইচ্ছামতে খেলিব তাৰপিছত নিৰঙা নীলা হালধীয়া বস্তু পৃথক কৰি দিয়া একেলগে বস্তুবিলাক থৈ দিব সেইবিলাকৰ পৰা পৃথক কৰি দিবৰ কাৰণে দিব বালিত নিজৰ ইচ্ছামতে আঁকৃতি প্ৰস্তুত কৰিবলৈ দিয়া বিদ্যালয় চৌহদত নিশ্চয় ক'ৰবাত নহয় ক'ৰবাত বালি আছে সেইবোৰ লগ কৰি দিব ছাত্ৰ ছাত্ৰীসকলে তাতে ক লিখিব ক লিখিব নিজৰ মাকক আঁকিব দেউতাকক আঁকিব আম আঁকিব নিজৰ ইচ্ছামতে যি যি আঁকে আঁকিবৰ কাৰণে দিব তাৰপিছত আহিল চাৰিজনীয়া দলত ভাগ কৰি দোকান দোকান খেল অৰ্থাৎ গোটেই শ্ৰেণীৰ কোঠাটো চাৰিজনীয়া দঙত ভাগ কৰি দোকান দোকান খেল কোনোবা দোকানী হ'ব কোনোবা গ্ৰাহক হ'ব কোনোবা ঘৰৰ এই মাক দেউতাক হ'ব এনেকুৱা ধৰণৰ দোকান দোকান খেলটো খেলিবৰ কাৰণে দিব তাৰপিছত কাৰ্যপত্ৰত তেইছত থকা কবিতাটো নিজে গাবলৈ চেষ্টা কৰিব ইয়াৰ আগতে কাৰ্যপত্ৰত তেইছত থকা এই যিটো কবিতা শিক্ষকে পঢ়াই দিছিল ছাত্ৰ ছাত্ৰীয়ে পঢ়িছিল কিন্তু এই শুক্ৰবাৰে কি কৰিবৰ কাৰণে দিব তেওঁলোকক নিজে গাবৰ কাৰণে দিব যেনেকৈ অকণে আনে অমিতা আমিনাই আনে আম পকা পকা ফলবোৰ পেট ভৰাই খাম এনেকুৱা ধৰণৰ যিবিলাক আছে তেনেকুৱা ধৰণৰ কিবা এটা কবিতা আছে সেইটো পঢ়িবৰ কাৰণে দিব তাৰপিছত কাৰ্যপট পাঁচ খত থকা কাৰ্যপটৱ এই পাঁচ খত থকা যিবিলাক ফুটফুট বিন্দা এই ফুটফুট আছে সেইবিলাক সংযোগ কৰিবৰ কাৰণে দিব তাৰপিছত বিত্তৰ ভিতৰ আৰু বাহিৰ বৃত্তৰ ভিতৰ আৰু বাহিৰ বুলি কোৱাৰ লগে লগে এইটো এটা বৰ সুন্দৰ সুন্দৰ খেল এটা বৃত্ত আঁকি লৈ এইটো ৰচীৰে হওক বা বেলেগ কিবাৰে হওক এটা বৃত্ত আঁকিব বৃত্ত আঁকি শিশুসকলক বৃত্তৰ ভিতৰলৈ আৰু বাহিৰলৈ বুলি ক'লে বাহিৰত তেওঁলোকক কি কৰিব বৃত্তৰ ভিতৰলৈ বুলি কোৱাৰ লগে লগে সকলো শিশু জাপ মাৰি বৃত্তটোৰ ভিতৰত সোমাব বৃত্তৰ বাহিৰলৈ বুলি কোৱাৰ লগে লগে সকলো শিশু জাঁপ মাৰি তেওঁলোকে বৃত্তৰ বাহিৰলৈকে ওলাব এইটো এটা খেল খেলিব দিব আৰু সেই একেবাৰে শেষত দিনটোৰ পুনৰ আলোচনা দিনটোত কি কি আলোচনা কৰা হ'ল সেইখিনি আলোচনা কৰিব আৰু তাৰপিছত শনিবাৰে সপ্তাহটোৰ পুনৰ আলোচনা শনিবাৰে সপ্তাহটোত কি কি আলোচনা কৰল সেইখিনি পুনৰ আলোচনা হ'ব গতিকে স্বৰ্চাৰ বাইদেউসকল প্ৰাথমিক পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীসকলক বৰ সুন্দৰকৈ পঢ়োৱাটো যিহেতু আমাৰ দায়িত্ব আৰু কৰ্তব্য লগতে ফাউণ্ডেশ্যনেল লিটাৰেচী নিউমাৰেচী মিছনে বিশেষভাৱে যিহেতু ক শ্ৰেণীৰ পৰা এই কি কৰা হৈছে উৰ্ধতম তৃতীয় শ্ৰেণীলৈকে গুৰুত্ব প্ৰদান কৰিছে আৰু আমাৰ বিদ্যালয়ত যিহেতু প্ৰথম শ্ৰেণীৰ দ্বিতীয় শ্ৰেণী কি হয় আমাৰ ক শ্ৰেণী প্ৰথম শ্ৰেণী দ্বিতীয় শ্ৰেণী আৰু তৃতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল আছে গতিকে আমি এইখিনি বৰ সুন্দৰকৈ যদি কাৰ্যসীলকলাপখিনি কৰিব পাৰোঁ পৰৱৰ্তী পৰ্যায়ত নিশ্চয় ছাত্ৰ ছাত্ৰীসকলে অলপ ফাউণ্ডেশ্যনটো সুন্দৰ হ'ব গতিকে ছাৰ বাইদেউসকল নলিনকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে যি এটি শিক্ষামূলক ইউটিউব চেনেল ইয়াৰ জৰিয়তে আমি ছাত্ৰ ছাত্ৰী শিক্ষক অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে জৰুৰী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপোনালোকৰ কাৰণে যদি ভিডিঅ'টো ইনফৰ্মেটিভ হৈছে অনুৰোধ কৰি ভিডিঅ'টো সকলোকে ফৰৱাৰ্ড কৰিব আৰু আপোনালোকে নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে নাপাহৰিব ধন্যবাদ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল ন'টিফিকেশ্যন প্ৰেছ কৰি থ'ব